এইটো লাইসেন্সৰ কাৰণে নোটিছ দিছো আৰু স্যাম্পল কালেকচন কৰিছো এলোৰ কাৰণে আৰু নোটিছ ইম্প্রুভমেন্ট নোটিছ দিম সিভিল 400 টু সেপ্টেম স্ট্যান্ডার্ড 2600 লাইসেন্স নাছিল লাইসেন্স মই প্ৰডিউচ কৰিব দিছো যিটো এতিয়ালৈকে দিয়া নাই গতিকে এখন নোটিছ দি দিলোঁ 5 দিনৰ সময় দিছোঁ তেওঁলোকে প্ৰডিউচ কৰাৰ কাৰণে থাকা বুলি কৈছে কিন্তু এতিয়ালৈকে দেখাব পৰা নাই সেইকাৰণে মই লাইচেন্সখন নটিছখন দিলোঁ প্ৰডিউচ কৰাৰ কাৰণে 5 দিনৰ ভিতৰত তেওঁলোকে লাইচেন্সখন প্ৰডিউচ কৰক তাৰপিছত যদি প্ৰডিউচ কৰিব নোৱাৰে আণ্ডাৰ ছেকশ্যন 63 ভায়োলেশ্যন প্ৰভিজন এইটো কেছ মানে প্ৰচিকিউচন ছাবমিট কৰিব পাৰে কম আহিলোঁ আজিতো নোটিছ দিলোঁ তেওঁলোকে বিচাৰটো থকা বুলিয়ে ক'লে তেওঁলোকে নাপালোঁ আমাক দিব পৰা নাই লাইচেন্স নোহোৱাকৈ থকা বুলিয়ে ক'লে তেখেতে আজি আমাকতো দিব পৰা নাই আমি নতুন কৰি আজি আহিলোঁতো আমি মানে জাষ্ট প্ৰমোশ্যন হৈছে আমি ইয়াতে দুজন আমি মজুমদাৰ আৰু মই ইয়াতে আজি 5 দিন থাকিম লাইচেন্স আছে বেলেগ বেলেগ দোকানত পালোঁ আমি লাইচেন্স ইখনত লাইচেন্স তেওঁলোকে প্ৰডিউচ কৰিব পৰা নাই তেওঁলোকে এইটো আমাৰ ভায়োলেশ্যন প্ৰভিজনটো আমাৰ অফিচিয়েল প্ৰচিডিউৰ আছে প্ৰচিডিউৰ মতে তেওঁলোকে ৰেগুলাৰ একচন লোৱা হ'ব যদি ইমান বছৰে গ্ৰাহক মানে কি ফাঁকি দি পেলাই দোকান চলাই আছে কি ব্যৱস্থা হ'ব আপোনালোকে এতিয়া এইটো আৰু আপোনাৰ মানে কি হ'ব এইটো ভায়োলেশ্যনৰ প্ৰভিজন 63 আমাৰ ফুড ছেফটি এণ্ড ষ্টেণ্ডাৰ্ড এক্টৰ এটা আছে মিনিমাম 6 মাহ কাৰাদণ্ড আৰু 5 লাখ টকা পৰ্যন্ত ফাইন হ'ব পাৰে প্ৰভিজনত এইটো আছে খাদ্য সুৰক্ষা বিভাগ বাক্সা জিলা খাদ্য সুৰক্ষা বিভাগ আমি ছিনিয়ৰ ফুড ছেফটি অফিচাৰ আৰু তেওঁ ছিনিয়ৰ ফুড ছেফটি অফিচাৰ দুজন আমি এনেই গোটেই আমি গোৰেশ্বৰৰ আমি 2 দিনখন দোকানত গ'লোঁ আৰু ভিজিটো কৰিলোঁ আৰু ছেম্পল কালেকশ্যন কৰিছোঁ ছেম্পল কালেকশ্যনে কৰিছোঁ পোৱাটো মানে এইটো আমি লেবৰেটৰী এনালাইচিছৰ পিছতে ক'ব পাৰিম আৰু এইটো কথাটো কি পাম আৰু এইটো এইটো আমি এতিয়া ছেম্পল কালেকশ্যন কৰিছোঁ দোকানটো এইটো কৰে চলিব আৰু ইম্প্ৰুভমেণ্ট নটিছ দিম তেওঁলোকক যিখিনি আমি তেওঁলোকৰ তাতে আমি ভায়োলেশ্যনৰ প্ৰভিজন পাইছোঁ ঠিক কৰাৰ কাৰণে